হাই গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মই বৰ্তমান ঠিকে আছোঁ। আৰু আজি আকৌ এটা ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু আপোনালোকৰ সকলোকে মোৰ নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো অলপ বেলেগ সাজেৰে আৰম্ভ কৰিছোঁ, নহয়নে? পূৰা বিহু সাজি কুচি আছোঁ, মানে এতিয়া স্কুল যাবলৈ লৈছোঁ। আজি স্কুলত আমাৰ এটা প্ৰগ্ৰেম আছে, মানে স্কুলত যিহেতু কৰ্মশালা হৈ আছিলে, মই আপোনালোকক আগৰ ভিডিঅ' দেখুৱাইছিলোঁ বিহু কৰ্মশালা, আৰু আজি হৈছে শেষ দিন, মানে আজি সামৰণি অনুষ্ঠান আছে আৰু তাতে বিশেষ কোনোবা এগৰাকী অভিনেত্ৰীও আহিব। আপোনালোকক মই দেখুৱাম সেইবিলাক পিছে, মানে গৈ লওঁ স্কুললৈ আগত, আৰু ভাবিলোঁ ভিডিঅ'টো ঘৰতে আৰম্ভ কৰি লওঁ আৰু কি বাৰু দেখুৱাই যাম, আপোনালোকে শেষলৈকে চাই থাকিব। আৰু এতিয়া স্কুল পাই গ'লোহি মই। আজি আমাৰ স্কুলত আছে, আমাৰ স্কুলত বিহু কৰ্মশালা হৈ আছিলে, আপোনালোকক মই আগৰ এটা ভিডিঅ'ত দেখুৱাইছোঁ। আৰু যি বাৰদিনীয়া বিহু কৰ্মশালা হৈ আছিলে তাৰে আজি সামৰণি অনুষ্ঠান। আৰু লগতে আছে আমাৰ বিদ্যালয়লৈ যিবিলাক নতুন ছাত্ৰ ছাত্ৰী আহিছে, মানে যিসকলে নতুনকৈ এডমিশ্যন লৈছে, তেওঁলোকৰ আদৰণি অনুষ্ঠান আছে। আৰু এতিয়া বৰ্তমান অধ্যক্ষ মহোদয়ে পতাকা উত্তোলন কৰি আছে আৰু ইয়াৰ পাছতে এগৰাকী অভিনেত্ৰীও আমাৰ স্কুললৈ আহিব। কোননো আহিব তাক জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু প্ৰথমতে এতিয়া আমাৰ বিদ্যালয়লৈ যিসকল নতুন ছাত্ৰ ছাত্ৰী আহিছে, যিসকলে নতুনকৈ এডমিশ্যন লৈছেহি, তেওঁলোকক আমি আদৰণি জনাইছোঁ। আৰু আমাৰ দুটা কিমান অভিভাৱকক আমি আদৰণি জনাৰ বুলি অনুৰোধ কৰিছোঁ। আৰু আজি আমাৰ বিদ্যালয়লৈ আমি আদৰণি জনাইছিলোঁ আমাৰ অসমীয়া চলচ্চিত্ৰ জগতৰ মোহময়ী অভিনেত্ৰী ভ্ৰান্তি মেধি বা, আৰু তেওঁ আহি আমাৰ বিদ্যালয়ত উপস্থিত হৈছেহি। আৰু তেওঁনো কি ক'লে আমাৰ বিদ্যালয়ৰ বিষয়ে শুনকচোন। কিন্তু যিহেতু আমাৰ বিহু নাচৰ কৰ্মশালাবোৰ চলি আছে, বিভিন্ন ঠাইত মই গৈছোঁ আৰু সেই উপলক্ষে আজি ইয়াত আপোনালোকৰ মাজত, যেতিয়া মোক ইয়াৰ পৰা এজনে ফোন কৰিছিলে, মই নামটো ক'ম বাৰু অকণ পিছত ক'ম, তেখেতে ক'লে বাইদেউ এনেকুৱা এনেকুৱা হ'ব আমাৰ বিদ্যালয়ত। মই তেতিয়া ভাবিছিলোঁ যে সাধাৰণতে কি হয় বিদ্যালয়ত হোৱাটো মই নাজানো, কিন্তু ৰাইজৰ সহযোগত হয়, এখন খেলপথাৰত হয়, তেনেকুৱা ধৰণৰ বা কিবা সংগঠনৰ জৰিয়তে এটা বিহু নাচৰ কৰ্মশালা হয়। মই কৈছোঁ বিদ্যালয়ৰ পৰা নেকি? কৈছে হয়, আমাৰ বিদ্যালয়ৰ পৰাই এইদৰে আয়োজন কৰা হৈছে। কৈছোঁ খুব ভাল কথা, কৈছে আপুনি আহিব লাগিব। আৰু বিশ্বাস কৰিবলৈ নকৰে, এইটো মই প্ৰায় দুমাহমান আগতে, চাগে তেওঁলোকে তেতিয়া কথাখিনি পাতিহে আছিল, বহুত দিন হ'ল মই মাহটো নাজানো, কিন্তু এইটো প্ৰথমতে তেতিয়ালৈকে মই কোনো কৰ্মশালা মানে এনেকুৱা ধৰণৰ কোনো অনুষ্ঠানৰ বাবে মানে দিন দিয়া নাছিলোঁ। তেতিয়া ভাবিছোঁ এপ্ৰিলত আছে, এতিয়াই কৈছে, কিন্তু তেতিয়া মই এটা অনুভৱ কৰিছিলোঁ যে নিশ্চয় কিবা এটা তেওঁলোকৰ মাজত আছে আৰু সেইবাবে সেইখিনি সেই ইমান আগতীয়াকৈ তেওঁলোকে আয়োজন কৰিছে। আৰু যেতিয়া আজি আহিলোঁ, সঁচাকৈ মোৰ যিখিনি মই চিন্তা যিখিনি ভাবি আছিলোঁ তাতকৈ বহুত ওপৰত মই পালোঁ। মই কেতিয়াও ভবা নাছিলোঁ বিহু নাচৰ কৰ্মশালাৰ সামৰণি অনুষ্ঠানত কাৰোবাক এইদৰে আদৰে। তাৰ বাবে অশেষ ধন্যবাদ সকলোকে মোৰ, কাৰণ এই পৰিৱেশটো মোৰ বাবে চিৰস্মৰণীয় হৈ ৰ'ব, এই পৰিৱেশটো মই পোৱা নাছিল। অশেষ অশেষ ধন্যবাদ মোক এইখিনি মৰম দিয়াৰ বাবে। মই জানো যে মই এইখিনিৰ যোগ্য নহয়, তথাপিও আপোনালোকে এইখিনি মৰম দিছে, সন্মান দিছে, তাৰ বাবে অশেষ ধন্যবাদ। আৰু আজি এই জাতীয় বিদ্যালয়ৰ আমাৰ স্বত্বাধিকাৰী, বেয়া নাপাব, মই নামটো লিখি লৈছোঁ দেই, কাৰণ কিবা কাৰণ ভুল হৈ গ'লে বেয়া লাগিব। দুনকান্ত গগৈ ডাঙৰীয়া, আমাৰ বিদ্যালয়ৰ অধ্যক্ষ ব্ৰজেন গগৈ ডাঙৰীয়া, আৰু লগতে যিজন ব্যক্তিৰ সৈতে মই ইমান দিনে কথা পাতিছিলোঁ, পাৰ্থ শইকীয়া ডাঙৰীয়া, তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোকে, সমূহ শিক্ষক শিক্ষয়িত্ৰীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অনুষ্ঠানত মোক অংশীদাৰ কৰোৱাৰ বাবে। মোৰ ভাল লগা বিহু নাচৰ কৰ্মশালাবোৰত সাধাৰণতে ভাল লগা অনুভৱ কৰিছোঁ, মানে মই কৈছিলোঁ যে অনুভৱখিনিয়ে মই ক'ব পাৰিম। বিহু নাচৰ কৰ্মশালাৰ সামৰণি অনুষ্ঠান না, কৰ্মশালাবোৰত সাধাৰণতে বিহু নাচো শিকোৱা হয়, ঢুলীয়াসকলক ঢোল শিকোৱা হয়, পেঁপা শিকোৱা হয়, নাচনীসকলক বিহু নাচ শিকোৱা হয়। আজি ইয়াত এটা বেলেগ অভিজ্ঞতা, এটা অনুষ্ঠানটি আৰম্ভণি হৈছে হুঁচৰিৰ পৰা। এই যি পৰম্পৰা আমাৰ, এই পৰম্পৰা নৱপ্ৰজন্মক শিকোৱা অভিজ্ঞতা শিক্ষাৰ উপৰিও এই যে পৰম্পৰাখিনি শিকোৱাৰ যিটো প্ৰয়াস, সেই আপোনালোকৰ বাবে হৈছে, ছাৰসকলৰ বাবে হৈছে,
গতিকে মই ভাবোঁ যে এই বিদ্যালয়ৰ বাবে এই অনুষ্ঠানটিৰ বাবে আপোনালোকে নিজৰ বাবে এজাৰ দুটা হাত চাপৰি দিয়ক। Oh,
আছে